নমস্কাৰ মই অনামিকা আপোনালোক সকলোকে মোৰ চেনেললৈ প্ৰথমে স্বাগতম জনাইছোঁ আজি মই লৈছোঁ অতি সহজতে বনাব পৰা সৰিয়হৰ লগত ভাপত দিয়া ইলিছ মাছৰ এটা খুব ধুনীয়া ৰেচিপি ভিডিঅটো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব ৰেচিপিটো বনাবলৈ অতি সহজ আৰু কম সময়তে হয় আৰু বেছি মছলাৰো প্ৰয়োজন নহয় তেনেহ'লে আহকচোন কেনেকৈনো মই বনাওঁ আপোনালোকে চাই থাকিব আৰু আজিৰ ভিডিঅ'টো যদি ভাল লাগে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো যদি নতুন হয় তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো ক্লিক কৰি দিব যাতে মোৰ আহিবলগীয়া ভিডিঅ'সমূহ পাই থাকে ইলিছ মাছ বনাবলৈ মই 4 পিচ ইলিছ লৈ লৈছোঁ ভালদৰে ধুই কৰি লৈ লৈছোঁ আৰু ইয়াৰ লগত মই দিবলৈ মছলাসমূহ লৈ লৈছোঁ সৰিয়হ লৈ লৈছোঁ 1 মুঠি মই 1/2 ঘণ্টামান তিয়াই ৰাখিছোঁ আৰু জলকীয়া লৈছোঁ পকা জলকীয়া 4টা আদা লৈছোঁ 1 ইঞ্চিমান মিহি মিহিকৈ কুটি লৈছোঁ নহৰু লৈছোঁ 5-6 ফুটামান আৰু মিঠাতেল লৈছোঁ 4 চামুচ আৰু নিমখ লৈছোঁ ডাঙৰ চামুচেৰে 1 চামুচ আৰু হালধি লৈছোঁ 1/2 চামুচ এতিয়া মই সৰিয়হৰ সৈতে মছলা নহৰু আদা জলকীয়া এইখিনি মই ভালদৰে এটা মিক্সাৰ জাৰত পেষ্ট বনাই ল'ম আপোনালোকে সৰিয়হখিনি বগা সৰিয়হৰ সলনি ৰঙা সৰিয়হো ল'ব পাৰে কিন্তু মই বগা সৰিয়হ ভাল পাওঁ সেইকাৰণে মই বগা সৰিয়হ লৈ লৈছোঁ আৰু বগা সৰিয়হখিনি মই অকণমান নিমখ দি 1/2 ঘণ্টামান তিয়াই ৰাখিছোঁ এয়া চাওক খুব ধুনীয়া হৈছে পেষ্টখিনি আৰু এতিয়া মই এই পেষ্টখিনিত মানে পানী অকণমানহে দিছোঁ বেছি পানী দিয়া নাই কাৰণ বেছি পানী দিলে কি হয় ইলিছ মাছ বইল কৰোঁতে ইলিছ মাছৰ পৰা এটা পানী ওলায় আৰু যদি ইয়াতো পানী বেছি মছলাত যদি পানী বেছিকৈ দিওঁ তেনেহ'লে বেছি পানী হৈ যাব খাবলৈ মাছটো বেয়া হ'ব আৰু এতিয়া মই এটা টিফিন লৈ লৈছোঁ যিহেতু মই টিফিনত বইল কৰিম এতিয়া মাছকেইপিচ মই টিফিনটো সোমোৱাই দিছোঁ আৰু এতিয়া মই ওপৰত সৰিয়হৰ পেষ্টখিনি আৰু নিমখ চামুচ আৰু হালধি 1/2 চামুচ দি দিছোঁ আৰু শেষত মই আৰু অকণমান নিমখ দি দিম কাৰণ মানে নিমখ দিলে কি হয় ইলিছ মাছৰ টেষ্টটো মানে আৰু খুব ধুনীয়া হয় সেইকাৰণে নিমখটো অকণমান বেছি হ'ব লাগে তেতিয়া তাৰ জোলটো খাবলৈ খুব ধুনীয়া হয় আৰু এতিয়া মই এইখিনি ভালদৰে মেৰিনেট কৰি লৈছোঁ কাৰণ মানে মছলাখিনি যিমানে মাছটোত সোমাই যাব সিমানে খাবলৈ খুব ধুনীয়া হ'ব আৰু বেংগলীসকলৰ এই ডিছটো খুবেই প্ৰিয় তেওঁলোকৰ এটা ফেমাছ ডিছ বুলি কোৱা হয় ইলিছ মাছৰ ভাপত দিয়া ইলিছটো আৰু ময়ো বনাবলৈ চেষ্টা কৰিছোঁ কেনেকুৱা হয় কমেণ্টত জনাবচোন আৰু শেষত মই অলপমান মিঠাতেল দি দিছোঁ আৰু কেঁচা মিঠাতেল দিলে কি হয় এই ডিছটোৰ ফ্লেভাৰটো আহে আৰু লগতে খাবলৈ খুব টেষ্টি হয় আৰু শেষত মই পকা জলকীয়াকেইটা এনেকৈ ওপৰত দি ফালি ফালি দি দিছোঁ তেতিয়া মানে অকণমান জ্বলা হ'ব আৰু খাবলৈ খুব ধুনীয়া হ'ব আৰু কেনেকুৱা লাগিছে ক'বচোন আৰু মই ভিডিঅ'সমূহ আপোনালোকলৈ ইমান এক্সপাৰ্ট নহয় বনোৱা কৰা তথাপি আপোনালোকক ভিডিঅ'সমূহ দিবলৈ চেষ্টা কৰোঁ কেনেকুৱা হয় জনাব আৰু শেষত মই টিফিনৰ ঢাকনিখন ভালদৰে বন্ধ কৰি দিম আৰু এটা কথা মন কৰিব টিফিনটো সদায় এনেকৈ টাইট হ'ব লাগে আৰু যদি ঢিলা হয় বইল কৰোঁতে পানী সোমাই যোৱাৰ সম্ভাৱনা থাকে সেইকাৰণে সদায় টিফিনটো টাইট হ'ব লাগে যাতে বইল কৰোঁতে টিফিনৰ ভিতৰত যাতে পানী সোমাই নাযায় আজি যিহেতু মই কুকাৰত বইল কৰিম সেইকাৰণে মই এটা কুকাৰ লৈ লৈছোঁ টিফিনটো মই আধালৈকে ডুব যোৱাকৈ কুকাৰটোৰ ভিতৰত সোমোৱাই দিছোঁ আৰু আপোনালোকে কুকাৰৰ সলনি কেৰাহীটো আপোনালোকে বইল কৰিব পাৰে কুকাৰত মই দুটা চিটি দিম কিন্তু আপোনালোকে যদি কেৰাহীত বইল কৰে 1/2 ঘণ্টামান 15 মিনিটমান লাগে বইল কৰিলে কৰোঁতে আৰু এতিয়া মোৰ চাক হৈ গ'ল কুকাৰত বইল কৰা আৰু এতিয়া মই এটা বাচনত ঠাণ্ডা পানী দি মই অলপ টিফিনটো বহাই দিছোঁ অলপ সময়ৰ পিছতে খুলি খাব এইয়া চাক খুলি গ'ল খুব ধুনীয়া হৈছে এটা খুব ধুনীয়া গোন্ধ আহিছে আৰু দেখিবলৈও খুব ধুনীয়া হৈছে নহয়নে আৰু কেনেকুৱা লাগিছে কমেণ্টত জনাব মই ইমান বনোৱা কৰাত এক্সপাৰ্ট নহয় কিন্তু যিমানখিনি জানো আপোনালোকক মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ আৰু মোৰ চেনেলটো যাতে প্লিজ আদৰি লয় আপোনালোকে আৰু ইষ্টো বনাবলৈ ইমান বহুত সহজ হয় আৰু সময়ো খুব কম লাগে কিন্তু খাবলৈ খুবেই টেষ্ট হয় আৰু শেষত কমেণ্টত জনাব দেই কেনেকুৱা লাগিছে আৰু আচলতে এই ডিছটো মই মোৰ শাহুমাৰ পৰা শিকিছোঁ ময়ো জনা নাছিলোঁ প্ৰথমতে এতিয়া মই অকণমান আপোনালোকক এখন প্লেটত আহি দেখাই দিছোঁ চাওক এয়া খুব ধুনীয়া হৈছে নহয়নে আৰু খাবলৈ খুবেই টেষ্ট হয় আৰু কালাৰটো দেখিছে নাই খুব ধুনীয়া এটা কালাৰ আহিছে আৰু এতিয়া আপুনি অকণমান ভাতৰ লগত এই জোলটো যে অকণমান সানি সানি খাব খুব ভাল লাগে খাবলৈ আজিলৈ ধন্যবাদ পুনৰ অন্য এটা